আজি চাপৰত অনুষ্ঠিত হ'ব বিৰোধী ঐক্যমঞ্চৰ বিশাল জনসভা যিখন চাপৰত জন্ম হৈছিল স্বাধীনোত্তৰ অসমৰ পঞ্চমগৰাকী মুখ্যমন্ত্ৰী শৰৎচন্দ্ৰ সিংহৰ যিগৰাকী মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিয়েই সমগ্র সরকারি সা সুবিধা আনকি অর্ডালি পর্যন্ত বিদায় দিছিল হেগৰাকী শৰৎ সিংহক জন্ম দিয়া চাপৰক লৈ এতিয়া কেৱল পমুৱা মুছলমানৰ খাটি আখ্যা একাংশ নেতা মন্ত্ৰী নমস্কাৰ আৰম্ভ কৰিছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস লোকসভা নির্বাচনক লৈ মাতত মাথো কেটামান দিন বাকি সমগ্র দেশৰ লগতে এতিয়া ৰাজ্যটোৰ নির্বাচনৰ প্রস্তুতি তুঙ্গত উঠিছে ৰাজনৈতিক দলসমূহৰ মাজত ইয়াৰ মাজতেই আজি চাপৰত অনুষ্ঠিত হৈছে বিৰোধী ঐক্যমঞ্চৰ এখন বিশাল জনসভা য'ত উপস্থিত থাকিব ৰাইজৰ দলৰ সভাপতি অখিল গগৈ তৃণমূল কংগ্ৰেছৰ ৰিপুণ বৰাকে আৰম্ভ কৰি ঐক্যৰ কেইবাগৰাকীও নেতা মন্ত্ৰী উল্লেখযোগ্য যে ধুবুৰী জিলাৰ এই চাপৰ অঞ্চলতে জন্ম হৈছিল অসমৰ পঞ্চমগৰাকী মুখ্যমন্ত্ৰী শৰৎচন্দ্ৰ সিংহ অসমৰ ইতিহাসত দ্বিতীয়গৰাকী শৰৎচন্দ্ৰ সিংহ হয়তো দুনাই জন্ম নহয় বুলি ক'লেও ভুল নহ'ব কাৰণ এগৰাকী মুখ্যমন্ত্ৰী হৈ এই পদৰ দুৰ্ব্যৱহাৰ কৰি নাপালে শৰৎচন্দ্ৰ সিংহই আনকি শৰৎচন্দ্ৰ সিংহ স্বাধীনোত্তৰ অসমৰ একমাত্ৰ মন্ত্ৰী যিগৰাকী মন্ত্ৰী অৱসৰৰ পাছত চৰকাৰী বাসভৱনৰ পৰা চৰকাৰী গাড়ী আনকি অৰ্ডালি পৰ্যন্ত বিদায় দি চিৰপৰিচিত চামৰাৰ বেগটো লৈ চিটি বাছত নিজ ঘৰ অভিমুখে গমন কৰিছিল শৰৎচন্দ্ৰ সিংহৰ এনে ব্যতিক্ৰমী ব্যক্তিত্বই তেওঁক আজিও স্মৰণীয় কৰি ৰাখিছে এইগৰাকী শৰৎচন্দ্ৰ সিংহকেই জন্ম দিছিল চাপৰে যিখন চাপৰক এতিয়া একাংশ নেতাই পমুৱা মুছলমানৰ ঘাটি বুলি উপলুঙা কৰাত ব্যস্ত হৈ পৰিছে উল্লেখযোগ্য যে আগন্তুক নিৰ্বাচনক কেন্দ্ৰ কৰি বিপক্ষ মিত্ৰজোঁটৰ প্ৰস্তুতিক লৈ বিভিন্ন সমালোচনা পৰিলক্ষিত হৈছে বিশেষকৈ প্ৰদেশ কংগ্ৰেছক লৈ তীব্ৰ অসন্তুষ্টি হৈছে অধিকাংশ বিৰোধীৰ মাজত ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়েও কংগ্ৰেছৰ নিৰ্বাচনী প্ৰস্তুতিক লৈ হতাশ হোৱাৰ কথা উল্লেখ কৰিছিল কংগ্ৰেছৰ ভিতৰ চৰত ভুল ত্ৰুটিবোৰৰ ক্ষেত্ৰত দলটোৱে কেতিয়া আত্মসমালোচনা কৰে সেয়া সন্দেহৰ আৱৰ্তত যদিও বুধবাৰে চাপৰত অনুষ্ঠিত হ'বলগীয়া এই বিৰোধী ঐক্যৰ বৈঠকক লৈ অপেক্ষা কৰিছে অসমৰ ৰাইজে এই বৈঠকে কি বাৰ্তা লৈ আহে সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল